Hello dear students, মই Chisty Sir আৰু তোমালোকে চাই আছা Chisty Sir Classes. আজি মই ক্লাস 11 ৰ 4th নম্বৰ চেপ্টাৰ মোশন ইন এ প্ল্যান ইয়াতে মই লিখি থৈ দিছো মোশন ইন এ প্ল্যান 4th নম্বৰ চেপ্টাৰটোৰ ওপৰত তোমালোকৰ লগত মই আলোচনা কৰাম তোমালোকক অলপ বুজোৱাৰ চেষ্টা কৰিম ইয়াৰ আগত আমাৰ ক্লাস হৈ গৈছে তোমালোকে আগৰ ক্লাস বিলাক চাবা ইয়াতে আমি কি আলোচনা কৰিছিলো ভেক্টৰ কোৱান্টিটিজ আৰু স্কেলাৰ কোৱান্টিটিজ ভেক্টৰ কোৱান্টিটি মানে ভেক্টৰ ৰাশি আৰু স্কেলাৰ ৰাশি কাক বোলে বা ডেফিনিশ্যন দিছিলো আৰু তাৰ পিছত ইয়তৰ মাজত কি পাৰ্থক্য ডিফাৰেন্স কি আছিল ইয়তৰ মাজত মিল কি আছিল হেবিলাক আমি আলোচনা কৰিছিলো আজি আমি আলোচনা কৰিম পজিশন ভেক্টৰ and displacement vector আজি আমাৰ টপিকটো হৈছে কি পজিশন ভেক্টৰ আৰু ডিসপ্লেসমেন্ট ভেক্টৰ ইয়াৰ তোমালোকে জানা ওয়ার্ড কেইটা শুনিলে বা দেখিলে তোমালোকে অলপ নিশ্চয় বুজি পাইছা যে পজিশন ভেক্টৰটো জানাই তোমালোকে পজিশন আৰু ডিসপ্লেসমেন্ট আগতে ক্লাছত আমি বুজাইছো শৰ্টেষ্ট ডিসটেন্স ইজ কল্ড ডিসপ্লেসমেন্ট হেতু হয় ইয়াতে এতিয়া চাবা এই পজিশন ভেক্টৰ আৰু ডিসপ্লেসমেন্ট ভেক্টৰটো বুজাবৰ কাৰণে আমি কি কৰিব লাগিব এখন কোঅৰ্ডিনেট এখন ল'ব লাগিব প্লেন এখন ল'ব লাগিব এনে দৰে x o y xy এখন কি কৰিছো আমি প্লেন এখন লৈছো কোঅৰ্ডিনেট সিস্টেমৰ পৰা আমি এইটো বস্তু লৈছো ইয়াতে তোমালোকে ইফালে x o x ড্যাশ লিখিব পাৰা y o y ড্যাশ লিখিব পাৰা কিন্তু এতিয়া আমাৰ প্ৰয়োজনীয় বস্তু কোনখন আছে আমাৰ এখন প্লেন লাগে হয় এতিয়া আমি চাম প্ৰথমতে চাব লাগিব পজিশন ভেক্টৰটো কি অৱস্থান ভেক্টৰ বুলি কোৱা হয় ইয়াক অসমীয়াত কোৱা হয় অৱস্থান ভেক্টৰ আৰু এইটো কোৱা হয় হৰণ ভেক্টৰ তোমালোকে মনত ৰাখিবা শব্দবিলাক এতিয়া চাবা এই প্লেনখনৰ ওপৰত ইয়াতে এটা কি আছে অবজেক্ট আছে এইটো এটা কি আছে অবজেক্ট আমি ইয়াক নাম দিছো কি p নাম দিছো ঠিক আছে এই এক্স ওয়াই প্লেনৰ ওপৰত কি আছে আমাৰ এইটো ক্ষেত্ৰত চাও এতিয়া এক্স ওয়াই প্লেন আৰু পি কি অবজেক্ট পি এটা অবজেক্ট এতিয়া চাম আমি ইয়াৰ পৰা অৰিজিনৰ পৰা ইয়াৰ ডিসটেন্সটো আমি কি কৰিম মেজাৰ কৰিম এতিয়া ইয়াতে চাম এনে দৰে স্ট্ৰেট লাইন আঁকিব লাগিব দেই স্ট্ৰেট হ'ব লাগিব লাইনডাল তোমালোকে স্ট্ৰেট কৰি আঁকিবা এই যে এক্স ওয়াই প্লেনৰ ওপৰত পি অবজেক্ট এটা কি কৰি আছে মুভ কৰি ইয়াৰ আমি কি পালো এইটো কোঅৰ্ডিনেট পালো ইয়াৰ স্থান কি পালো এইটো পালো পি তেতিয়ালে ইয়াক কি বুলি কোৱা হয় পজিশন ভেক্টৰ বুলি কোৱা হয় আৰু সদায় আমি কি কৰো তাৰ মানে ইয়াক অৰিজিনৰ পৰা কি কৰো মাপো জুখো মেজাৰ কৰো ঠিক আছে এইটো হল কি অৱস্থান ভেক্টৰ এইটোক অৱস্থান ভেক্টৰ বুলি কোৱা হয় পজিশন ভেক্টৰ ই দুটা বস্তু কি কৰে আমাক কয় it tells straight line from the origin ঠিক আছে অৰিজিনৰ পৰা স্ট্ৰেট লাইনৰ কি কৰে ই দূৰত্বটো আমাক দি আৰু এটা বস্তু দিয়ে সেই বস্তুটো কি দুটা বস্তু দিয়ে ই স্ট্ৰেট লাইন কি কৰে এই যে অবজেক্ট আছে এই অবজেক্টৰ আৰু অৰিজিন ইয়াৰে কি কৰে স্ট্ৰেট লাইনৰ কি কৰে ইয়াৰে ডিসটেন্সটো দিয়ে হয় কি কৰে অৰিজিন আৰু অবজেক্টৰ মাজত কি কৰে স্ট্ৰেট লাইনৰ ডিসটেন্সটো কি কৰে ই দিয়ে এটা বস্তু আমাক ই জানিবলৈ দিয়ে নেক্সট বস্তুটো কি জানিবলৈ দিয়ে কি এটা বস্তু কৈ টেলস দা ডাইৰেকশন কি দিয়ে ই ডাইৰেকশন দিয়ে
from the origin कार object कार দিয়ে objector এই পজিশন ভেক্টৰে আমাক কি কৰে দুটা বস্তু জানিবলৈ দিয়ে এটা বস্তু হল কি ই মূল বিন্দুৰ পৰা আমাৰ যেটো অবজেক্ট আছে ইয়াৰে যেটো ডিসটেন্স স্ট্রেট লাইন ডিসটেন্স আছে কেটো জানিবলৈ দিয়ে আৰু এটা কি দিয়ে ইয়াৰ ডাইৰেকশনটো জানিবলৈ দিয়ে কোন ফালে গল ওপৰত গল তলত গল পূবত গল পশ্চিমত গল ইষ্ট ওয়েস্ট হেইটো জানিবলৈ দিলে এইটো কি বুলি কোৱা হয় আমাৰ পজিশন ভেক্টৰ এইটো তোমালোকে নিশ্চয় বুজি পাইছা ইয়াত জানিব লগা একো নাই এখন প্ল্যান দিয়া আছে প্ল্যানখনৰ ওপৰত কি আছে এটা অবজেক্ট আছে মুভিং পাৰ্টিকল এটা আছে এই বস্তুটোৰ কি আছে আমি যদি ইয়াৰ পৰা ইয়ালৈ সংযোগ কৰি দিও তেতিয়ালে এইটোৱে কি হ'ব ইয়াৰ পজিশন ভেক্টৰটো সদায় আমি কৰ পৰা লওঁ অৰিজিনৰ পৰা লওঁ হয় অৰিজিনৰ পৰা লওঁ আৰু পজিশন ভেক্টৰে আমাক কি কৰে দুটা বস্তু দিয়ে এটা স্ট্রেট লাইনৰ ডাইৰেক্ট ডিসটেন্সৰ কি কৰে ই মাপ কাঠি দিয়ে আমাক আমি ইয়াৰ পৰা স্ট্রেট লাইনৰ ডিসটেন্সৰ কি কৰে বস্তুটোলৈকে দূৰত্বৰ মাপ দিয়ে জোখ দিয়ে মেজাৰমেন্টটো দি দিয়ে আৰু এটা কি দিয়ে ডাইৰেকশন দিয়ে দুটা বস্তু দিয়ে ডাইৰেকশনটো দিয়ে আৰু স্ট্রেট লাইন ডিসটেন্স দিয়ে অৰিজিনৰ পৰা দিয়ে দুটা ঠিক আছে এইটো তোমালোকে নিশ্চয় বুজি পাইছা এইটো হৈছে পজিশন ভেক্টৰ এতিয়া আমাৰ বাকি থাকিল কোনটো আমাৰ থাকিল এতিয়া আমাৰ ডিসপ্লেসমেন্ট ভেক্টৰটো বাকি থাকিল তেতিয়ালে তোমালোকে এইখিনি বুজি পাইছা এইখিনি মই এতিয়া মুছি দিম মুছি পেলাই আমি কি আৰম্ভ কৰিম ডিসপ্লেসমেন্ট ভেক্টৰটো আমি আৰম্ভ কৰিম এইখিনি মুছি দিলো দিয়া তোমালোকে লিখি লবা ভিডিওটো ৰখাই পেলাই লিখি লবা বহুত ইজি হয় ফিজিক্স মানে ইজি আৰু মই ইজি কৈ বুজোৱাৰ চেষ্টা কৰিম তোমালোকক একো টান বোলা বস্তু ইয়াতে নাই এতিয়া তোমালোকে চাবা প্লেন এখন আঁকি ললো এইখন এখন প্লেন আঁকিলো আমি x o y প্লেন আঁকিলো ঠিক আছে ইয়াতে কি কৰিলো আমি ইয়াতে এটা আছে বস্তু এটা আছে এইটোৰ নাম দিলো p আৰু ইয়াৰ কি ইনস্ট্যান্ট কি t টাইম ওকে p বস্তু আছে মুভ কৰি আছে ইয়াত সময় কিমান টাইম t নেক্সট ই মুভ কৰি সাপোজ ইয়ালৈকে আহিলে এই পজিশনৰ নাম দিলো q ইয়াত ইনস্ট্যান্ট কিমান t ড্যাশ এতিয়া তোমালোকে চাবা এইটো অৰিজিনৰ লগত এইটো কানেক্ট কৰি দিব লাগিব অৰিজিনৰ লগত এইটো কানেক্ট কৰি দিব লাগিব হয় আমাৰ মেইন যিখিনি আমাৰ যে ডিসপ্লেসমেন্ট হৈছে ইয়াৰ পৰা হৈছে p ৰ পৰা q লৈ এইটো আমাৰ কি ডিসপ্লেসমেন্ট p ৰ পৰা q লৈ কি হৈছে ডিসপ্লেসমেন্ট হৈছে এতিয়া আমি কি কৰিম এই দুটা যে আছে পজিশন ভেক্টৰ দুটা কি কৰিম আমি ইয়াত কানেক্ট কৰি দিম এনেকৈ অৰিজিনৰ লগত কানেক্ট কৰি দিম এটা কানেক্ট কৰিলো দুটা কানেক্ট একচুয়ালি আমি এনেকৈ কানেক্ট কৰিব লাগে এনেকৈ তেতিয়া কাৰ সিগনেল এনেকৈ দিব পাৰিম ঠিক আছে এইটো কি পজিশন ভেক্টৰ এইটো কি পজিশন ভেক্টৰ ঠিক আছে এইটো এটা পজিশন ভেক্টৰ OP বা PO আৰু QOQ পজিশন ভেক্টৰ এতিয়া তোমালোকে চাবা ইয়াক যদি আমি কি নাম দিও ইয়াক যদি এই ভেক্টৰটোক নাম দিও R1 গয় বুজি পাইছা গট ইট আৰু এইটোৰ নাম যদি দিও আমি R2 ভেক্টৰ ওপৰত ভেক্টৰৰ চিনটো দিব লাগিব R2 ভেক্টৰ এইটো কি আছে P টাইম ইন্টাৰভেল কিমান আছে T আৰু T ড্যাশ ঠিক আছে এতিয়া পজিশন এতিয়া আমি পজিশন ভেক্টৰ দুটা পালো হয় ইয়াৰ পৰা ইয়ালৈ আহিল এতিয়া এনেকৈ দিব লাগিব আমাৰ যে আছে ডিসপ্লেসমেন্ট কিমান আছে p ৰ পৰা কি হলো ডিসপ্লেসমেন্ট হৈছে ইয়াকে কি বুলি কোৱা হয় ডিসপ্লেসমেন্ট ভেক্টৰ সেই কাৰণে মই কি কৰিলো ভেক্টৰটো পিছত লিখিলো এটা এতি তোমালোকে কি বুলি লিখিবা x আৰু y কি এখন প্লেন ঠিক আছে ইয়াতে OP বা PO হয় এটো কি পজিশন ভেক্টৰ
ঠিক আছে ইয়াক আমি কি কৰিছোঁ R1 টাইম ইণ্টাৰভেল কিমান টাইম t ইনষ্টেণ্ট এট পইণ্ট p ঠিক আছে আৰু তাৰপিছত আমি কি কৰিলোঁ OQ ইয়াতে ভেক্টৰৰ চিনটো দি দিয়া এনেকৈ এইটো কি পজিশন ভেক্টৰ R2 এইটো R1 এইটো R2 এতিয়া আমাৰ ডিসপ্লেসমেন্ট ভেক্টৰ কিমান হ'ব তোমালোকে জানানে ডিসপ্লেসমেন্ট ভেক্টৰ PQ = তোমালোকে লিখিব পাৰিবা PQ = লিখিব পাৰিবা OQ ভেক্টৰ মাইনাস কি কৰিবা তোমালোকে এইটো PO ভেক্টৰ এইটো লিখিব পাৰি এতিয়া OQ ৰ কাৰণে কি আছিল আমাৰ তোমালোকে চোৱা OQ ৰ কাৰণে R2 আৰু PO ৰ কাৰণে কি আছিল R1 তোমালোকে যদি দিয়া OQ এনেকৈ দিবা বা PO QO এনেকৈ দিব পাৰিবা ঠিক আছে এইটো তাৰ মানে কি এতিয়া তোমালোকে চোৱা এইটো হল আমাৰ কি ডিসপ্লেসমেন্ট ভেক্টৰ তাৰমানে এইটো হৈছে কি আমাৰ ডিসপ্লেসমেন্ট ভেক্টৰ এখিনি তোমালোকে নিশ্চয় বুজি পাইছা পজিশন ভেক্টৰৰ লগত ডিসপ্লেসমেন্ট ভেক্টৰৰ কি আছে সম্পৰ্ক এটা আছে পজিশন ভেক্টৰ নোহোৱাকৈ ডিসপ্লেসমেন্ট ভেক্টৰটো আমি কি কৰিব নোৱাৰো উলিয়াব নোৱাৰো এতিয়া তোমালোকে এখিনি লিখি লোৱাচোন এতিয়া তোমালোকে এখিনি নিশ্চয় বুজি পাইছা এতিয়া যে ডিসপ্লেসমেন্ট এই যে ডিসপ্লেসমেন্ট ভেক্টৰটো আছে ই কি কৰে ই আমাক দিয়ে হাউ মাচ এন্ড হুইচ ডাইৰেকশন দুটা বস্তু দিয়ে কি দিয়ে কিমান পৰিমাণৰ কি হৈছে ডিসপ্লেসমেন্ট হৈছে হাউ মাচ ডিসপ্লেসমেন্ট তোমাৰ পজিশনৰ কিমান কি হৈছে পৰিৱৰ্তন হৈছে দুটা দিয়ে এটা মাপ দিয়ে কিমান পৰিমাণ আৰু এটা কি দিয়ে ডাইৰেকশন কোনটো দিশত পূব পশ্চিম উত্তৰ দক্ষিণ ইষ্ট ওয়েষ্ট হয় সাউথ নৰ্থ কোনটো ডাইৰেকশনত হৈছে এই দুটা বস্তু দিয়ে আৰু 2 নম্বৰটো দিয়ে ইন পজিশনৰ কি হৈছে কিমান পৰিমাণৰ পজিশন চেঞ্জ হৈছে হেতু দিয়ে আৰু কি দিয়ে ই ডাইৰেকশনটো দিয়ে কোনটো ডাইৰেকশনত চেঞ্জ হৈছে এটা তোমালোকে সব ডাইৰেকশনটো কোড আছে আমাৰ পিৰ পৰা কিউ এটো এৰোজিডাল দিছো আমি কাৰচিনডাল দিছো হেতু কি হৈছে ডাইৰেকশনটো ইফালৰ পৰা ইফালে হৈছে যদি তোমালোকে ইয়াতে পি দিয়ে ইয়াতে কিউ দিয়ে ইফালে ডাইৰেকশনটো চেঞ্জ হৈ যাব বা তোমালোকে যদি ইয়াতে পি টু দিছা ইয়াতে কিউ দিছা ডাইৰেকশনটো চেঞ্জ হৈ যাব ই কি কৰে দুটা বস্তু দিয়ে এটা ডাইৰেকশনটো দিয়ে আৰু কিমান পৰিমাণৰ দিয়ে ঠিক আছে তে নিশ্চয় তোমালোকে এইটো আজি আমি কি আলোচনা কৰিলো আজি আলোচনা কৰিলো পজিশন ভেক্টৰ অৱস্থান ভেক্টৰ আৰু ডিসপ্লেসমেন্ট ভেক্টৰ হৰণ ভেক্টৰ ইয়াৰ ওপৰত আমি আলোচনা কৰিলো তোমালোকে নিশ্চয় হিনি বুজি পাইছা বহুত ইজি বস্তু হয় মাত্ৰ তোমালোকে কি কৰিবা প্লেনখন তোমালোকে জানিব লাগিব কোঅৰ্ডিনেট প্লেনৰ পৰা আমি এইটো লৈছো xy প্লেনখন PO কি হেতু তোমালোকে জানিব লাগিব OQ কি হেতু জানিব লাগিব ইয়াকে নাম দিছো এইটো ভেক্টৰৰ নাম দিলো R1 ভেক্টৰ আমি সাপোজ এইটো আমি ধৰি লৈছো হয় সময় কিমান ইয়াতে t মুভ কৰি আছে বস্তুটো xy প্লেনৰ ওপৰত হয় মুভিং পাৰ্টিকল হয় তাৰ পিছত OQ এটো এটা কি পজিশন ভেক্টৰ হয় ইয়াক আমি কি নাম দিলো R2 নাম দিলো ইয়াৰ সময় কিমান টাইম t ডেছ তাৰ পিছত এতিয়া তোমালোকে সব পজিশন ভেক্টৰটো উলিয়াবৰ কাৰণে আমি কি কৰিব লাগিব পজিশন ভেক্টৰটো উলিয়াবৰ কাৰণে এইটো আমাৰ পজিশন ভেক্টৰটো এইটোৰ পৰা এইটো লৈ যদি আমাৰ কি হয় উলিয়াব লাগে ডিসপ্লেসমেন্টটো উলিয়াব লাগে তেতিয়ালে আমি কি কৰিব লাগিব এইটোৰ পৰা এইটো কি কৰিব লাগিব মাইনাস কৰিলে আমাৰ কি হ'ব ডিসপ্লেসমেন্টটো ওলাই যাব ঠিক আছে তেতিয়ালে আজি এহিনি কৈ আজিৰ ক্লাছটো সামৰণি মাৰিলো